আজি আপোনাক এনেকুৱা এটা বস্তু দেখুৱাব গৈ আছোঁ যিটো বস্তু আপুনি হয়তো আগতে কেতিয়াও দেখা নাই গতিকে গাৰ্লফ্ৰেণ্ডৰ চিন্তা বাদ দিয়ক আৰু মোৰ ভিডিঅ'টো ভালদৰে চাওক আপুনি আপোনাৰ ঘৰৰ ভঁৰাল ঘৰটো দেখিছে য'ত আমি ধান জমা কৰি থৈ দিওঁ আপুনি মানুহৰ এই ভঁৰাল ঘৰটো দেখিছে য'ত আমি কথাবিলাক তথ্যবিলাক জমা কৰি থৈ দিওঁ কিন্তু আপুনি কেতিয়াবা এই লেপটপ বা কম্পিউটাৰৰ ভঁৰাল ঘৰ দেখিছেনে যদি নাই দেখা আজি আপোনাক মই সেইটো দেখুৱাব গৈ আছোঁ আৰু সি কেনেদৰে কাম কৰে সেইটোৰ বিষয়েও ক'ব গৈ আছোঁ চাওক এইখন হ'ল এটা লেপটপৰ ভঁৰাল ঘৰ য'ত গোটেই ডাটাবিলাক জমা হৈ থাকে আপুনি যদি সিনেমা ভৰাই থৈছে লেপটপটোত আপুনি যদি ফটো ভৰাই থৈছে সেইবিলাক ইয়াত জমা হৈ থাকে আৰু বহুত বস্তু ইয়াত জমা হৈ থাকে এতিয়া মই প্ৰথমতে ক'ম এইখনে কাম কি কৰে বা এইখনক আমি কি বুলি কওঁ এইখনক কওঁ আমি HDD মানে হাৰ্ড ডিস্ক ড্ৰাইভ এইখনে কাম কেনেকৈ কৰে জানেনে এইখনৰ ভিতৰত এখন CDৰ নিচিনা এখন প্লেট থাকে আগতে যে আমি ভাড়া কৰি চাইছিলোঁ যে VCD বিলাক CDত ভৰাই দিওঁ তাৰপিছত চিনেমাখন চাওঁ জানমনিয়ে হওক বা তেনেকুৱা ধৰণৰবিলাক সেনেকুৱা এখন CDৰ নিচিনা এখন প্লেট থাকে সেই প্লেটখনৰ ওপৰত এটা চুম্বকৰ লেয়াৰ থাকে বুজিছেনে সেই CDখন ইয়াৰ ভিতৰত ঘূৰি থাকে আৰু তাৰ ওপৰত এনেকুৱা এটা বস্তু এনেকৈ লাগি থাকে CDখনত যাক কোৱা হয় হেড যেতিয়া আমি ইনষ্ট্ৰাকশ্যন দিম বস্তু এটা ষ্ট'ৰ কৰিবৰ কাৰণে তেতিয়া সেই CDখন প্লেটখন ঘূৰিব ধৰে আৰু সেই প্লেটখনৰ ওপৰত হাজাৰ কিছুমান মানে কি বুলি কয় এইবিলাক ভাগ কিছুমান আছে যাক কোৱা হয় ট্ৰেক আৰু সেই ট্ৰেকত সেই ইনফৰমেশ্যনখিনি 0 আৰু 1ৰ ৰূপত ষ্ট'ৰ হৈ যায় 0 আৰু 1 সেইটো কেৱল কম্পিউটাৰে বুজি পোৱা ভাষা আমি যি কৰিব দিওঁ প্ৰথমতে কম্পিউটাৰটোৱে সেইটোক 0 আৰু 1লৈ কনভাৰ্ট কৰি লয় তাৰপিছতহে সি কাম কৰিব পাৰে কাৰণ কম্পিউটাৰে বেলেগ কথা বুজি নাপায় কেৱল 0 আৰু 1 বুজি পায় আমি যেতিয়া জমা কৰিম বস্তু এটা তথ্য এটা সেই প্লেটখনৰ ওপৰত যিবিলাক ট্ৰেক আছে সেই ট্ৰেকত জমা হৈ যায় আৰু যেতিয়া আমি পিছত চাব বিচাৰিম সেই ডিস্কখন ঘূৰিব ধৰে আৰু যিডাল হেড আছে সেই হেডডালে বিচাৰে ক'ত আছে আমি জমা কৰা তথ্যটো আৰু তাৰ পৰা বস্তুটো উলিয়াই আনে যেনে ধৰক আপুনি চিনেমা এখন ষ্ট'ৰ কৰি থৈছে পিছত আপুনি চাব বিচাৰিছে চিনেমাখন য'ত ষ্ট'ৰ হৈ আছে যেতিয়া ডিস্কখন ঘূৰিব তাৰ পৰা সেই হেডডালে কেপচাৰ কৰে আৰু আমাক দেখুৱাই দিয়ে যে চিনেমাখন চাওক ইমান এটা প্ৰচেছ এই বস্তুটোৰ ভিতৰত হৈ থাকে কেৱল এটা তাজপাতনিৰ সমান ডাঙৰ আৰু ইয়াৰ উইথটো প্ৰায় 0.5 সেন্টিমিটাৰ তাতকৈ বেছি নহয় ইয়াৰ ভিতৰত ইমান বেছি কাৰবাৰ হৈ থাকে মানে মই যে ক'লোঁ আপোনাক ইয়াৰ ভিতৰত এখন CD ঘূৰি থাকে বুলি প্লেট এখন ঘূৰি থাকে বুলি সেইখনৰ বিভিন্ন ধৰণৰ স্পীড একেবাৰে কম 1500ৰ পৰা 15000লৈকে আছে 1500টো বহুত কম 15000টো বহুত বেছি যিমান বেছি হয় সিমান স্পীড মানে বস্তুটোৰ সিমান স্পীড বেছি হয় আপুনি যিটো কৰিব দিব যিটো চাব বিচাৰিব অতি সোনকালে আপুনি সেইটো দেখা পাব কাৰণ তাক বিচাৰতে সময় নালাগে কাৰণ স্পীড বেছি CDখনৰ ডিস্কখনৰ স্পীড বেছি হেতু কাৰণে সহজতে বস্তুটো ওলাই আহে জেনেৰেলি আমাৰ লেপটপ বা কম্পিউটাৰত 5400 নাইবা 7200 RPMৰ হাৰ্ড ডিস্ক ব্যৱহাৰ হয় এতিয়া এটা নতুন কথা আহিল RPM মানে কি RPM মানে হ'ল ৰোটেশন পাৰ মিনিট যেনে আপোনাৰ গাৰ্লফ্ৰেণ্ডৰ ঘৰৰ চাৰিওফালে আপুনি যদি 1 মিনিটত যদি 10 পাক মাৰে তেন্তে আপোনাৰ RPM হ'ব 10 আৰু যদি মই যদি 20 পাক মাৰো তেন্তে মোৰ RPM হ'ব 20 ঠিক তেনেদৰে ইয়াৰ এটা RPM থাকে আৰু এই হাৰ্ড ডিস্কখনৰ RPM হ'ল 5400 আপোনাৰ লেপটপটো যদি অকণমান বেছি দামী তেতিয়ালে 7200 হোৱাৰ চান্স অলপমান বেছি এতিয়া আপুনি গম পালে গাইজ লেপটপ বা কম্পিউটাৰৰ ভঁৰাল ঘৰটোৱে কাম কেনেকৈ কৰে যদি মই কিবা জানিব লগা শিকিব লগা বা বুজিব লগা কথা ক'লোঁ তেন্তে ভিডিঅ'টোত লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰক লগতে চেনেলটো সাবস্ক্ৰাইব কৰক আৰু বেছি ভিডিঅ'টো দীঘলীয়া নকৰোঁ নহ'লে মোৰ ভঁৰাল ঘৰটোৱে হেং মাৰিব